হাই কি খবৰ আপোনালোকৰ ভালনে আশা কৰোঁ আপোনালোক ভালে আছে মই এনে এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ মই বনাইছোঁ আজি ৰাতিপুৱা মৰ্নিং ব্ৰেকফাষ্ট এয়া মই ব্ৰেডখিনি সাইড কাটি লৈছোঁ আৰু এয়া ব্ৰেডখিনি কাটি মেলি হৈ গ'ল মই সয়াবিন কেইটামান তিয়াই লৈছিলোঁ এইখিনি মাজে মাজে কটাৰীখন দি কাটি দিছোঁ সয়াবিনৰ পানীখিনি চেপি মেলি মই কাঁহীখনতে থৈ দিলোঁ আনফালে মই বাটি এটাতে বিলাহী এটা কাটি লৈছিলোঁ মিহি মিহি কৰি আৰু এটা গেছতে মই কেৰাহীখন পতাৰ পাছতে তেল ঢালি লৈছোঁ তেলখিনি গৰম হোৱাৰ পাছতে মই প্ৰথমে বিলাহীখিনি অকমান দেৰি ভাজি ল'ম বিলাহীখিনি গলিবৰ বাবে মই দি লৈছোঁ নিমখ অকমান এতিয়া দি ল'ম মই কাশ্মীৰী লাল মিৰ্চ পাউডাৰ অকমান আৰু ধনিয়া পাউডাৰ আৰু হালধি অকমান দি ল'ম এতিয়া মই এই গুটিখিনি হেতাৰে ভালদৰে মিক্স কৰি ল'ম এইখিনি মিক্স কৰাৰ পাছতে মই এতিয়া দি লৈছোঁ সয়াবিনখিনি দিয়াৰ পাছতে মই এইখিনি আৰু অলপ দেৰি ভাজি মেলি ল'ম এইখিনিও বনাই মেলি হৈ গ'ল এতিয়া মই ব্ৰেড এখন লৈছোঁ ব্ৰেডখনৰ ওপৰত মই চামুচেৰে এইখিনি দি লৈছোঁ এনেদৰে চাৰিওফালে লগাৰ পাছতে ওপৰত আৰু এখন ব্ৰেড দি পিনি এনেদৰে অকমান হেঁচি লৈছোঁ এনেদৰে গোটেইখিনি মই বনাই ল'ম এতিয়া মই আকৌ গেছতে টাৱাখন পতাৰ পাছতে তেল দি লৈছিলোঁ অকমান তেলখিনি গৰম হোৱাৰ পাছতে মই ব্ৰেডখিনি এনেদৰে দি লৈছোঁ চামুচখনেৰে মই এতিয়া ইলুটি কৰি লৈছোঁ আৰু এইখিনি হৈ গ'ল এতিয়া মই প্লেট এখনতে কাঢ়ি লৈছোঁ এনেদৰে গুটেইখিনি মই বনাই লম
এইখিনি বনাই মেলি হোৱাৰ পাছতে মই কটাৰীখনে ব্ৰেড এখনৰ মাজত এনেদৰে কাটি লৈছোঁ। এনেদৰে ব্ৰেড গোটেইখিনি মাজে মাজে কাটি লোৱাৰ পাছতে হৈ গ'ল। এই ভিডিঅ'টো ভাল পালে লাইক আৰু কমেণ্ট কৰি দিব। আজিলৈ বাই বাই।